নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি সংখ্যা প্ৰণালী পাঠৰ 1.3 অনুশীলনীটো কৰিম। 1.1 আৰু 1.2 অনুশীলনীকেইটা আগৰ ভিডিঅ'ত দিয়া হৈছে। ডেছক্ৰিপশ্যনত সেই ভিডিঅ'কেইটাৰ লিংক দিয়া আছে, তোমালোকে ইচ্ছা কৰিলে চাব পাৰিবা। এতিয়া 1.3 অনুশীলনীটোৰ প্ৰথম প্ৰশ্নটো চোৱা। তলত দিয়া সংখ্যাবিলাকক দশমিক বিস্তৃতিত প্ৰকাশ কৰা আৰু প্ৰতিটোৰে দশমিক বিস্তৃতি কি ধৰণৰ উল্লেখ কৰা। ইয়াত এই 6টা পৰিমেয় সংখ্যা দিছে। এই পৰিমেয় সংখ্যাবিলাকৰ দশমিক বিস্তৃতিটো উলিয়াব লাগে আৰু এই দশমিক বিস্তৃতি কেনে ধৰণৰ উল্লেখ কৰিব লাগে। ইয়াৰ প্ৰথমটো হ'ল 100/37। এতিয়া 37ক আমি 100ৰে হৰণ কৰোঁ। 37টো 100তকৈ সৰু, গতিকে 100ৰে 37ক হৰণ কৰিব নোৱাৰি। গতিকে আমি কি কৰিম, ইয়াত এটা দশমিক দিলোঁ। দশমিক দিয়াৰ লগে লগে ইয়াত এটা শূন্য দিব লাগে। এতিয়া 360ক 100ৰে হৰণ কৰিলে যাব 3 বাৰ, 300, বাকী থাকিল 60। এতিয়া ইয়াত এটা দশমিক বিন্দু দিয়াৰ পিছত এই বাকী থকা সংখ্যাটোৰ সোঁফালে আমি এটা শূন্য দিব লাগে। এতিয়া ইয়াত হ'ল 600, 600ক 100ৰে যাব 6 বাৰ, 6 × 0 = 0, 6 × 0 = 0, 6 × 6, বাকী থাকিল 0। এতিয়া আমি কিমান পালোঁ, 100/37 = 0.36। এই হৰণটো আমি নকৰাকৈও আমি বেলেগ ধৰণেও কৰিব পাৰোঁ। যেতিয়া এটা সংখ্যাক 100ৰে হৰণ কৰিব লাগে, তেতিয়া আমি লবটো প্ৰথমে পাতিব লাগে। এইটো লবটো পাতিলোঁ। লব কিমান আছিলে, 36। এতিয়া ইয়াক হৰণ কৰিব লাগে 100ৰে। 1ৰ সোঁফালে কিমানটা শূন্য আছে, 2টা শূন্য আছে। এই 2টা শূন্য যিহেতু ইয়াত আছে, গতিকে এই সংখ্যাটোৰ 2টা স্থানৰ বাওঁফালে দশমিকটো দিলেই হ'ল। ইয়াতে আমি দশমিকটো দিলোঁ আৰু এই সংখ্যাটোৱেই হ'ব 100/37ৰ দশমিক বিস্তৃতি। ইয়াত 37ক 100ৰে হৰণ কৰোঁতে আমি কি পাইছোঁ, 0.36। ইয়াতে শেষ হৈ গৈছে, গতিকে এই দশমিক বিস্তৃতিটো কোৱা হয় পৰিসমাপ্ত দশমিক। পৰিসমাপ্ত দশমিক। ইয়াক সীমিত দশমিক বুলিও কোৱা হয়। তোমালোকে এটা লিখিলেই হ'ব, মই 2টা লিখি দিছোঁ। সীমিত দশমিক। ইয়াৰ পিছত 2 নম্বৰটো আছে 11/1। 1টো 11তকৈ সৰু, গতিকে 11ৰে 1ক আমি হৰণ কৰিব নোৱাৰোঁ। গতিকে আমি প্ৰথমতে এটা দশমিক দিলোঁ। দশমিক দিয়াৰ লগে লগে ইয়াত এটা শূন্য দিব লাগিব। এতিয়া 10টো 11তকৈ সৰু, গতিকে 11ৰে 10ক হৰণ কৰিব নোৱাৰি। গতিকে আমি কি কৰিম, ইয়াত এটা শূন্য দিম আৰু ইয়াতো এটা শূন্য দিম। এতিয়া 11ৰে 1ক হৰণ কৰিলে কেইবাৰ যাব, 9 বাৰ যাব। 11 × 9 = 99, 1 বাকী থাকিল। ইয়াত দশমিক দিয়াৰ পিছত আমি ইয়াৰ সোঁফালে এটা শূন্য দিব লাগে। 10 হ'ল, 10ক 11ৰে হৰণ কৰিব নোৱাৰি। গতিকে আমি কি কৰিলোঁ, ইয়াত এটা শূন্য দিলোঁ আৰু ইয়াত এটা শূন্য দিলোঁ। আকৌ 100 হ'ল, 100ক আকৌ কেইবাৰ যাব, 9 বাৰ যাব। 11 × 9 = 99, আকৌ বাকী থাকিল 1। এনেকৈ 090909 এনেকৈ ওলাই গৈ থাকিব। গতিকে 11/1 = 0.090909 এনেকৈ ওলাই গৈ থাকিব আৰু ইয়াক এনেদৰে লিখা হয় 0.09 বাৰ। ইয়াত 1ক 11ৰে হৰণ কৰোঁতে ইয়াৰ যিটো আমি ভাগফল পাইছোঁ, এই ভাগফলটো শেষ হৈ যোৱা নাই। 0.090909 এনেকৈ বাৰে বাৰে ওলাই গৈ থাকে। গতিকে এই দশমিক বিস্তৃতিটো হ'ব অবিৰত পুনৰাৱৰ্তিত। ইয়াক অসীমিত পুনৰাবৃত্ত বুলিও কোৱা হয়। অবিৰত পুনৰাৱৰ্তিত। ইয়াক অসীমিত পুনৰাবৃত্ত বুলিও কয়। ইয়াৰ পিছত 3 নম্বৰটো চোৱা। 3 নম্বৰটো আছে 4 সমষ্টি 8/1। এইটো এটা মিশ্ৰ ভগ্নাংশ।
ইয়াক আমি অপ্ৰকৃত ভগ্নাংশত প্ৰকাশ কৰি লওঁ 8 4 গুণ 32 32 4 33 এতিয়া 33ক 8 ৰে হৰণ কৰোঁ 8 4 গুণ 32 1 বাকি থাকিল 1টো 8তকৈ সৰু গতিকে ইয়াত দশমিক দিলোঁ ইয়াত এটা শূন্য দিলোঁ 8 গুণ 8 2 বাকি থাকিলে 20 হ'ল 8 2 গুণ 16 4 বাকি থাকিল 40 হ'ল 8 5 গুণ 40 ইয়াত ভাগশেষ হ'ব কিমান 0 এতিয়া 8 ভাগত 33 মানে হ'ল 4.125 ইয়াত চোৱা ইয়াত আমি হৰণ কৰোঁতে যেটো ভাগফল পালো এই ভাগফলটো শেষ হৈ গৈছে গতিকে এইটো এটা হ'ব পৰিসমাপ্ত দশমিক ইয়াৰ পিছৰটো হ'ল 4 নম্বৰটো 13 ভাগৰ 3 13 ভাগৰ 3 3টো 13তকৈ সৰু গতিকে 13ৰে 3ক হৰণ কৰিব নোৱাৰি এটা দশমিক দিলোঁ 3ৰ খুফালে এটা শূন্য হ'ব ইয়াত 30 হ'ল 13 2 গুণ 26 বাকি থাকিল 4 ইয়াৰ পিছত 4ৰ খুফালে এটা শূন্য দিলোঁ 13 3 গুণ 39 1 বাকি থাকিল 10 হ'ল 10ক 13ৰে হৰণ নাযায় 10টো 13তকৈ সৰু গতিকে ইয়াত এটা শূন্য দিলোঁ ইয়াত এটা শূন্য দিলোঁ 13 7 গুণ 91 9 বাকি থাকিল 90 হ'ল 13 6 গুণ 68 10ৰ 8 গ'লে 2 8ৰ 7 গ'লে 1 12 বাকি থাকিল 120 হ'ল 120ক কিমান বাৰ যাব 9 বাৰ যাব 13 9 গুণ 117 বাকি থাকিল 3 প্ৰথমে আমি 13ৰে 3ক হৰণ কৰিছিলোঁ এতিয়া আকৌ ভাগশেষটো আছে 3 গতিকে 13ৰে যদি আমি 3ক হৰণ কৰোঁ তেতিয়া হলে আমি কি পাম 2 3 0 7 6 9 ঠিক তেনেকৈ আমি পাই গৈ থাকিম 2 3 0 7 6 9 2 3 0 7 6 9 গতিকে এতিয়া আমি কিমান পালো 13 ভাগৰ 3 সমান 0.23076 যেহেতু এই অংশটো বাৰে বাৰে ওলাব গতিকে ইয়াৰ ওপৰত এডাল আমি বাৰ দিম এতিয়া এইটো হ'ল অবিৰত পুনৰাবৰ্তিত দশমিক ইয়াৰ পিছত আছে 5 নম্বৰটো 11 ভাগৰ 2 এতিয়া 11টো 2তকৈ ডাঙৰ গতিকে 11ৰে 2ক হৰণ কৰিব নোৱাৰি দশমিক দিলোঁ ইয়াত হ'ল 20 11 গুণ 11 বাকি থাকিল 9 90 হ'ল 11 8 গুণ 88 2 বাকি থাকিল 20 হ'ল 11 গুণ 11 আকৌ 9 বাকি থাকিল 90 হ'ল 11 8 গুণ 88 আকৌ বাকি থাকিল কিমান 2 এনেকৈ 181818 এনেকৈ গৈ থাকিব গতিকে আমি কিমান পালো 11 ভাগৰ 2 সমান 0.18 বাৰ এইটো হ'ল অবিৰত পুনৰাবৰ্তিত দশমিক অবিৰত পুনৰাবৰ্তিত দশমিক ইয়াৰ পিছত আছে 400 ভাগৰ 329 400 ভাগৰ 329 এতিয়া 329ক আমি 400ৰে হৰণ কৰিলে কি পাওঁ চোৱা 329 400তকৈ সৰু গতিকে 400ৰে হৰণ কৰিব নোৱাৰো এটা দশমিক দিলোঁ দশমিক দিয়াৰ লগে লগে আমি ইয়াত এটা শূন্য দিব লাগিব 400ৰে 3290ক 8 বাৰ যাব 8 0 গুণ 0 8 0 গুণ 0 8 4 গুণ 32 বাকি থাকিল 90
এতিয়া ইয়াৰ সোঁফালে এটা শূন্য দিলে ই হ'ব 900 900ক 400ৰে যাব দুবাৰ 800 হ'ল বাকি থাকিলে 100 ইয়াৰ সোঁফালে এটা শূন্য দিলোঁ 1000 হ'ল 1000ক 400ৰে কেইবাৰ যাব দুবাৰ যাব 400 দুগুণ 800 বাকি থাকিব 200 ইয়াৰ সোঁফালে এটা শূন্য দিলে হ'ব 2000 2000ক 400ৰে কেইবাৰ যাব 5 বাৰ যাব 5 শূন্য গুণ 0 5 শূন্য গুণ 0 5 4 গুণ 20 বাকি থাকিব 0 এইটো এটা পৰিসমাপ্ত দশমিক 0.8225 400ৰে আমি 329ক হৰণ কৰোঁতে বাৰে বাৰে একো সংখ্যা ওলোৱা নাই ইয়াতে শেষ হৈছে গতিকে এইটো এটা পৰিসমাপ্ত দশমিক ইয়াক আমি এনেকৈ হৰণ নকৰাকৈও কৰিব পাৰোঁ চোৱা 400 ভাগৰ 329 এইটো আমি এনেকৈ লিখোঁ 100 ভাগৰ 1 পূৰণ 4 ভাগৰ 329 ইয়াক আমি এনেদৰে লিখিব পাৰোঁ গতিকে 4ৰে 329ক হৰণ কৰিবলৈ সহজ হ'ব এতিয়া আমি 4ৰে 329ক হৰণ কৰোঁ 4 8 গুণ 32 9 বাকি থাকিল 4 দুগুণ 8 1 বাকি থাকিল দশমিক দিলোঁ 0 হ'ল ইয়াত 4 দুগুণ 8 2 বাকি থাকিল 20 হ'ল 4 5 গুণ 20 এতিয়া আমি কিমান পালোঁ 100 ভাগৰ 1 পূৰণ 82.25 ইয়াক আমি এনেধৰণে লিখি দেখাইছোঁ চোৱা 100 ভাগৰ 82.25 হৰত যেতিয়া 100 থাকে তেতিয়া আমি কি কৰোঁ লবটো লিখি লওঁ লৈ ইয়াৰ দুটা স্থানৰ বাওঁফালে আমি দশমিকটো দিওঁ ইয়াত 82.25 আছে গতিকে আমি এই স্থানৰ পৰা হিচাপ কৰিম 1 2 গতিকে এই স্থানৰ পৰা দুটা স্থানৰ বাওঁফালে আমি দশমিক বিন্দুটো দিম গতিকে আমি কিমান পাম 0.8225 ইয়াৰ লগত একে হৈছে গতিকে তোমালোকে এনেধৰণে হৰণ নকৰি এনেধৰণেও কৰিব পাৰা এতিয়া আমি 2 নম্বৰ প্ৰশ্নটো চাওঁ 2 নম্বৰ প্ৰশ্নটো হ'ল তোমালোকে জানা যে 7 ভাগৰ 1 সমান 0.142857 বাৰ দীঘলীয়া হৰণ নকৰাকৈ 7 ভাগৰ 2 7 ভাগৰ 3 7 ভাগৰ 4 7 ভাগৰ 5 7 ভাগৰ 6ৰ দশমিক বিস্তৃতি কি হ'ব ধাৰণা কৰিব পাৰিবানে যদি পাৰিবা কেনেকৈ এতিয়া আমাক দীঘলীয়া হৰণ নকৰাকৈ 7 ভাগৰ 2 7 ভাগৰ 3 7 ভাগৰ 4 7 ভাগৰ 5 আৰু 7 ভাগৰ 6ৰ দশমিক বিস্তৃতিটো উলিয়াব দিছে ইয়াত 7 ভাগৰ 1ৰ মানটো দিয়া আছে গতিকে ইয়াৰ পৰা আমি ইহঁতৰ মানবিলাক নিৰ্ণয় কৰিব লাগে এতিয়া চোৱা 7 ভাগৰ 1 সমান 0.142857 বাৰ 7 ভাগৰ 2টো আমি এনেদৰে লিখিব পাৰোঁ 2 ইনটু 7 ভাগৰ 1 তেতিয়াহ'লে আমি কি লিখিম 2 ইনটু 0.142857 বাৰ এতিয়া ইয়াক আমি 2ৰে পূৰণ কৰিলেই হ'ল 2 7 গুণ 14ৰ 4 1 উকলিল 2 5 গুণ 10 10 1 11ৰ 1 উকলিল 1 2 8 গুণ 16 16 1 17 7 1 উকলিল 2 দুগুণ 4 4 1 5 2 4 গুণ 8 2 এগুণ 2 বাৰ এতিয়া 7 ভাগৰ 2 সমান কিমান পালোঁ 0.285714 7 ভাগৰ 3 ইয়াক আমি এনেদৰে লিখিম 3 পূৰণ 7 ভাগৰ 1 3 পূৰণ এতিয়া 7 ভাগৰ 1ৰ মানটো হ'ল 0.142857 বাৰ এতিয়া আমি 3ৰে ইয়াক পূৰণ কৰিলে কিমান হ'ব চোৱা 3 7 গুণ 21ৰ 1 উকলিল 2 3 5 গুণ 15 15 2 17 7 1 উকলিল 3 8 গুণ 24 24 1 25ৰ 5 উকলিল 2 3 দুগুণ 6 6 2 8 3 4 গুণ 12ৰ 2 1 উকলিল 3 গুণ 3 3 1 4 ইয়াত হ'ব দশমিকটো ইয়াত আমি বাৰডাল দিব লাগিব এতিয়া 7 ভাগৰ 3 সমান কিমান পালোঁ 0.428571 ইয়াৰ পিছত আছে 7 ভাগৰ 4 4 পূৰণ 7 ভাগৰ 1 4 ইনটু 7 ভাগৰ 1 মানে কিমান
0.14287 বাৰ 4 7 গুণ 28 8 উকলিল 2 4 5 গুণ 20 20 2 22 2 উকলিল 2 4 8 গুণ 32 33 34 4 উকলিল 3 4 2 গুণ 8 8 3 11 1 উকলিল 1 4 4 গুণ 16 16 1 17 7 1 উকলিল 4 গুণ 4 4 1 5 ইয়াত হ'ব দশমিকটো আৰু ইয়াত এডাল বাৰ দিব লাগিব 7 ভাগৰ 4 সমান 0.571428 ইয়াৰ পাছত আছে 7 ভাগৰ 5 7 ভাগৰ 5 ইয়াক এনেদৰে লিখিম 5 পূৰণ 7 ভাগৰ 1 5 পূৰণ 0.142857 এতিয়া ইয়াক 5 এৰে পূৰণ কৰিলে হ'ব 5 7 গুণ 35 5 উকলিল 3 5 5 25 25 3 28 8 উকলিল 2 5 8 গুণ 40 40 2 42 2 উকলিল 4 5 2 গুণ 10 10 4 14 4 1 উকলিল 5 4 গুণ 20 20 1 21 1 উকলিল 2 5 গুণ 5 5 2 7 ইয়াত হ'ব দশমিকটো এতিয়া ইয়াৰ ওপৰত এডাল বাৰ দিব লাগিব আমি কিমান পালো 7 ভাগৰ 5 সমান 0.714285 ইয়াৰ পিছত আছে 7 ভাগৰ 6 ইয়াক লিখিম 6 into 1/7 6 into 1/7 মানে 0.14287 বাৰ এতিয়া 6 ৰে ইয়াক পূৰণ কৰিলে হ'ব 6 7 গুণ 42 2 উকলিল 4 6 5 গুণ 30 30 4 34 4 উকলিল 3 6 8 গুণ 48 48 3 51 1 উকলিল 5 6 2 গুণ 12 12 5 17 7 1 উকলিল 6 4 গুণ 24 24 1 25 5 উকলিল 2 6 গুণ 6 6 2 8 ইয়াৰ বাওঁফালে দশমিকটো হ'ব আৰু ইয়াৰ ওপৰত এডাল বাৰ দিব লাগিব গতিকে এতিয়া আমি কিমান পালো 7 ভাগৰ 2 সমান 0.285714 7 ভাগৰ 3 সমান 0.428571 7 ভাগৰ 4 সমান 0.571428 7 ভাগৰ 5 সমান 0.714285 আৰু 7 ভাগৰ 6 সমান 0.857142 ছাত্ৰ ছাত্ৰীসকল আজি অনুশীলনী 1.3 দুটা কুৱেশ্যন আমি কৰিলোঁ 1 নম্বৰ আৰু 2 নম্বৰ কৰিলোঁ পৰৱৰ্তী ভিডিঅ'ত আমি 3 নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিম আজিলৈ ইমানেই ধন্যবাদ